মহানগরীর বিজি তিনিআলিত ভয়ঙ্কর দুর্ঘটনা। তীব্র বেগত অহা সিমেন্ট ভর্তি 407 ট্রাক এখনে পিছফালৰ পৰা খুন্দা মাৰে পথৰ দাঁতিত ৰৈ থকা ডিআই বাহন আৰু স্কুটিত। তীব্র বেগত খুন্দা মাৰাৰ ফলত পথত লুটি বাগৰ খায় 407 ট্ৰাকখন। দুর্ঘটনাত আঘাতপ্রাপ্ত হয় 407 ট্ৰাকখনৰ চালকজন। পথৰ দাঁতিত পার্কিং কৰি থকা অৱস্থাত আছিল ডিআই বাহন আৰু স্কুটিখন। বাহন দুখনত কোনো আৰোহী নাছিল বাবে কোনো লোক আঘাতপ্রাপ্ত হোৱা নাই। ঘটনাস্থলীত উপস্থিত দুনমাটি আৰক্ষী থানাৰ যান বাহন আৰক্ষীৰ লোক। উল্লেখ্য যে 407 ট্ৰাকখনৰ হেণ্ডিমেনে বাহনখন চলোৱাৰ ফলত সংঘটিত হয় দুৰ্ঘটনাটো। ব্যুৰো ৰিপৰ্ট, এনিফাৰ 24। আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক। আজি আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্নিচাৰৰ বাবে চিটি ফাৰ্নিচাৰ 6 মাইল গুৱাহাটী। আমাৰ ঠিকনা 6 মাইল পাঞ্জাবাৰী ৰোড, পুৰবিতাৰীৰ সন্মুখত, গুৱাহাটী। আমাৰ যোগাযোগ নম্বৰ 9435013969।